bap re bap. Take matam marisere beta. Swan, mu kene koi disturb koi na tha kiba. Kiba kotha tha kile moi tumak nije phone kor. Iman disturb kore. Ki hol mol? Ah? Kiba disturb koi loni kiba. Anjali, কি হল ইয়াতে রই আছ যে আপোনাকে রই আছিল বড়া খুড়া মূল অ কথাটা আছিল হয় নেকি বলা ভিতর লৈ যাও নাই নাই কথাটো ইয়াতে কো তার পাছত ভিতর লৈ যাও তেতিয়া ভাই কি ভাবি সোয়ালিজন কেনে কই যাবলি দিলে মই না জানো কিন্তু মোর বৰ ভয় হৈছে বড়া খুড়া এনে দিন কাল বেয়া চলিছে তাতে একো দুয়োজনি সোয়ালি অকলে আছো ভগবানে নকৰক কিবা এটা অঘটন হ'ব লাগিলে পাৰ অৱস্থাটো আপুনি দেখিছে সেইকাৰণে কথাটো বাহিৰতে ক'লো আপোনাক ঠিকে কৈলা তাই খোৱা বোৱা কৰিছে নে নামত খাইছে জোৰ কৰি খুৱাই আছো বলাচোন ভিতৰলৈ যাওঁ বলক আহা সকলো থাকিও মই কিয় অকলশৰীয়া Jetty Jetty Hurricu Bissar Karbak, Kyotorije Iman Costokori Mudamor de Colcoritia Jetty Mojibono Hokolo Hook Dibo Bissarilu Ma to me at Rigula Armon to Monor Cotaculi Cobble, Murboy. কি জানি তুমি ভুল বুঝা হয়তো তুমি মোক আটৰ কৰিছা মোক তোমাৰ পৰা প্ৰণাম তই কি কৰিলি ভাইটি বুকুৰ মাজত খাপতিব লওঁতে হেৰাই থাকিলি তুমি ঠিকে কৈছিলা ৰঞ্জন সকলো বস্তু বিচৰা মতে সূর্যনী নহয়নে ইমান হাহক তোর এই দিন দুপৰতে আহি ওলাইছ যে মই ফটোখনে দেখাব আহিছিলোঁ কত পালে এইখন বল ভিতৰলৈ হঠাতে মদন কত পলাই গল সরি বড় অল্প প্রবল লগা হল একো নাই প্লিজ ভগ না চিন্তা করব না লাগে মিটিং ক্যান্সেল না মিটিং নহয় অন্য এটা কথাই ভাবি আছো অন্য কথা হয় মাজনীৰ ঘটনাৰ আগদিনাখন ৰাতি গকুলে মোক ফোন কৰিছিল সিয়েনো ঘৰলৈ যাব মাকৰ সুখ ইফালে আজি ঘৰৰ পৰা ফোন আহিছে গকুল ঘৰত নাই আৰু তাৰ ফোনো লগা নাই ইফালে মাজনীক হস্পিটেলৰ পৰা অনাৰ পিছৰ পৰাই মদনৰ কোনো খা খবৰ নাই মদনো হয়
মন মন এটা কথা কৰো কি কথা তুমি যে দিগন্তক লক কৰিব গৈছিলা সি তোমাক তাত থকা এড্ৰেছটো কৈছিল নেকি প্লিজ তুমি ভুল ভাবি নল'বা কৈছিল নেকি সেইটো কোৱা মনত পৰিছিলনে তোমাৰ কিবা কি হৈছে বিশেষ একো হোৱা নাই বাট প্ৰণৱৰ ঘৰত এতিয়া কাম কৰা ল'ৰা একে সময়তে নাইকিয়া হৈছে নাজানো বৰাই দিগন্তৰ কথা কিয় ওলালে বাট আচৰিত কথা যে দিগন্ত একে সময়তে নাইকিয়া হৈছে আৰু তাৰ ফোনো অফ মন মন কি চিন্তা কৰি আছা নাই কিবা কৈছিল নেকি সেইটো কোৱা হা মন প্লিজ কোনখন দুনিয়াত আছা তুমি মন কি হৈ আছে তোমাৰ কি হৈ কি থাকে ফৰ গডছ চেক মই নিজৰ টেনশ্যনত আছো আৰু টেনশ্যন নিদিবা মোক মোৰ মনৰ অৱস্থাটো তুমি নুবুজিবা জানো কি বুজিব লাগে কোৱা কি বুজিম হা নিজৰ মাজতে থাকা নিজৰ লগতে কথা পাতা কিবা সুধিলে কিবা উত্তৰ দিয়া এনেকে নহয় মন মই নোৱাৰিম কিবাবে এনেকৈ থাকিবা চাবা যিবোৰ হৈ গ'ল তাক আমি ঘূৰাই আনিব নোৱাৰোঁ এনেকৈ থাকিলে তই অকল নিজকে নহয় আমাকো কষ্ট দি আছ মই তোক কৈছোৱে অঞ্জলি তই যা মই অকলে পাৰিম তই কি ভাব তোক এনেকুৱা অৱস্থাত থৈ মই কি সুখত থাকিব পাৰিম কিমান জোৰ কৰিলে দেউতাই তোক লগত লৈ যাবলৈ কিন্তু নগ'লি আৰু এতিয়া ইয়াতো এনেকৈ থাক এনেকৈ থাকিলে কি মই সুখত থাকিব পাৰোঁ খং নকৰিবি অঞ্জলি আৰু তই চিন্তাও নকৰিবি মই ভালে আছোঁ খোৱা লোৱা এৰি এনেকৈ মুঠিৰ দৰে বহি থাক ভালে থাকিলে মানুহ এনেকৈ থাকেনে মই আৰু তোৰ কথা নুশুনো তই আজি মোৰ আগতে ভাত খাব লাগিব মোৰ একেবাৰে ভোক লগা নাই অঞ্জলি খাবিনে ইয়ালৈকে লৈ আছো খাম ভালকে সুধিছ তো চিয় অ'কে নাই বৰা ক'তো নাই আৰু ইণ্টাৰেষ্টিং কথাটো হ'ল যে তাৰ ইয়াতে ভাড়া ঘৰো নাছিল সি আজি এঠাইত কাইলৈ এঠাইত থাকে তাৰ ঘৰ কিবা কণ্টেক্ট ঘৰৰ মানুহে তাক তেজ পুত্ৰ কৰিছে গতিকে ঘৰৰ মানুহৰ লগত কোনো লেনদেন নাই এটা কথা সোধো বৰা মদন আৰু গকুল নোহোৱা হোৱাটো বুজিছোঁ কিন্তু হঠাতে দিগন্তৰ কথা কিয় মনত পৰিলে আপোনাৰ উত্তৰ দিয়াৰ আগতে আপোনাক এটা কথা সুধিব পাৰোঁনে কি কথা আপুনি আপোনাৰ কোম্পানীত দিগন্তক চাকৰি কিয় দিছিল আশা কৰোঁ আপুনি আপোনাৰ প্ৰশ্নৰ উত্তৰ পাই গৈছে মানে অধিকাৰ ইণ্ডাষ্ট্ৰিক প্ৰতিশোধ ল'বলৈ আপুনি প্ৰণৱৰ বন্ধু দিগন্তক ব্যৱহাৰ কৰিছিল বেয়া নাপায় যদি আৰু এটা প্ৰশ্ন কৰোঁ আপোনাক আপোনাৰ প্ৰশ্নবোৰে এতিয়া ভয় লাগে মোক আপুনি তাক চাকৰিৰ পৰা কিয় উলিয়াই দিলে সেই হিচাপত খেলি মেলি কৰিছিল য়েছ কাৰণ আপুনি ভালকৈ জানে দিগন্তৰ দৰে শিয়াল এটা কোম্পানীত থাকিলে আপোনাৰ কোম্পানী ধ্বংস কৰি পেলাব কিন্তু বৰা মদন আৰু গকুল নোহোৱা হোৱা আৰু দিগন্তৰ এইবোৰ কথাত কি সম্পৰ্ক আছে নাজানো ছাৰ কিন্তু একে সময়তে তিনিওটা নোহোৱা হৈছে তাতেহে কিবা এটা সম্পৰ্ক থকা যেন অনুভৱ হৈছে
আৰু লাগিব আনি আছে কি হল মাজনী ভয় কৰিছা চামুচেৰে খোৱাচোন আজি কাম কৰা মানুহবোৰ নাহিলে নেকি মন কাম কৰা মানুহ এজনো নাহিলে নেকি এইটো সময়তে তুমি সদায় প্ৰাৰ্থনা কৰা আজি কি হ'ল আৰু এনেকৈ ভাগৰি লেবেজান হোৱাকৈ কাম কৰিছা যে হা মন মন কি হৈছে গা বেয়া লাগিছে বলা ভিতৰলৈ বলা মন মন কি হৈছে একো নাই মই আছো হ'ব অঞ্জলি মই কৰিম মই জানো তই মোক কিয় ভুল বুজিছ এনেকৈ চোৰ কৰি ঘূৰি ফুৰা ছোৱালী এজনী ঘৰৰ ভিতৰত সোমাই তই খুৱাই বুৱাই পঠাই দিছ কি মতলবত বা আহিছে কৈছাগে লগৰকেইটা কৈছে সিহঁতৰ ঘৰত চোৰ কৰিব গ'লে নেখেদে যা খুৱাই বুৱাই পঠাইহে দিয়ে একো নহয় সৰু ছোৱালী কিনো চোৰ কৰিব নাজানো বা কি মুহেৰে মুহিলে তাই তোক ক'ৰ পৰা বা আহিছে এই মাক বাপেকৰ চিনচাপ নহয় ছোৱালী কেতিয়াবা যদি তোৰ বিপদ হয় তাই তেনেকুৱা নকৰে অ তাই তেনেকুৱা কেতিয়াও কৰিব নোৱাৰে তাই তেনেকুৱা কৰিব নোৱাৰে চা চেম মই তোক বহুত কষ্ট কৰি বিচাৰি উলিয়াইছো তই সঁচা কথাটো কৈ দে মই সঁচাই কৈছো বৰদা তই যে কৈছ তহঁতকেইটা তাৰ লগৰ তহঁতে একেলগে কাম কৰিছিলি এতিয়া তহঁতে গম নাপালে কোনে গম পাব চাওক দাদা আপুনি যিটো অৱস্থাত আছে আমিও একে অৱস্থাতে আছো মানে মানে আমিও তাকে বিচাৰি আছো দুদিনমান আগতে তাৰ মাক মৰিল সি বা জীয়াই আছেনে নাই সেইটোও নাজানো আপুনি যদি বিশ্বাস নকৰে বলক তাৰ ঘৰলৈ লৈ যাওক সি আমাৰ অকল বন্ধুৱে নহয় সি আমাৰ সাহস আমাক আৰু আমাৰ ঘৰৰ ছোৱালীক মুকলিকৈ জীয়াবলৈ শিকাইছে নিজৰ জীৱনৰ পৰ্বা নকৰি সি আমাৰ কাৰণে যুঁজিছে গতিকে মদনে কিবা বেয়া কাম কৰিব পাৰিব সেইটো হ'বই নোৱাৰে ছাৰ মই বেয়া কাম কৰি পলাই যোৱা বুলি কোৱা নাই কিন্তু হঠাতে এনেকৈ নোহোৱা হৈ যোৱা কথাটোহে কি কৰিছ ইয়াত তই ঘৰলৈ নগলি ঘৰে নাই ৰাস্তা পাহৰিলো মানে সেইবোৰ বাট দি খাবলৈ দিবি তোক মই আজি Thank you.
কি হলো? মই নিজৰ লগ কেটাৰ কাৰণে লৈছিলো, নহলে সিহঁতে মোক মাৰে, মোক বেচি দিম বুলি কয়। মই চোৰ নাই কৰা। মিছা কবলৈ আহিছ হা? এতিয়াৰ পৰাই মিছা কৈছ। এৰি দেউ, কোনো নপলাই। নপলাব? এইবোৰ কথাত মই ভুল নাযাওঁ বা। কিয় চুৰ কৰিছিলি হা? পুলিচত দিলে কি কৰিবি? মই চুৰ কৰা নাই, মই প্ৰথম কৰিছো। এদিন আহোঁতে কোনো নাছিলে ঘৰত, আকৌ আহোঁতে তোক দেখিলো। এদিন সিহঁতে আকৌ আহিব খুজিছিলে, কিন্তু মই আহিব দিয়া নাই। মই যে ভাল, সেইকাৰণে সিহঁতে মোক খং কৰে। তহঁতৰ লগত কোন ডাঙৰ মানুহ আছে আৰু? কোনো নাই, আমিয়ে ডাঙৰ। চুৰ কৰা বস্তুবোৰ কি কৰ? বেচি দিয়ে, মোকো বেচি দিব। মানে মই কিবা বস্তু নেকি? মোকো বেচি দিব যে। তোৰ মা দেউতা ক'ত? মোৰ আবু আছে, মামা আছে। ইয়াত কেনেকৈ আহিলি? মোক উঠাই নিছিলে না, তাৰ পৰা পলাওঁতে মই ৰাস্তা পাহৰি গলো। আমাৰ ঘৰৰ ৰাস্তা হলে ঠিকে মনত ৰাখিছ। মোক তোৰ লগত থাকিব দে না, নহলে সিহঁতে মোক বেচি দিব। দিবিনে? বল বাবে, বল পলা সোনকালে। এই রাজ, পলা। কি হল, কি হল? এই যা, পলাবনি দিবি। ধর ধর ইয়ে তক।